ইতিহাস সুপ্রিত কি কি আছে কি কি দফা আছে এই কথাটো আমাৰ প্ৰাৰ্থীজনে বিতংভাৱে আপোনালোক কলে যে কোনোবাই যদি বিটিআরত থাকিব বিচাৰে থাকিব পাৰে আৰু কোনোবাই যদি বিটিআরৰ পৰা ওলাই যাব বিচাৰে অসম্মানে তাতেও কোনো বাধা নাই ইউপিএল দলৰ কিন্তু বিপিএল দলে কি কৈছে আমি এজেঞ্চি বাতিল হৈ দিম পাৰপত্তি সম্পত্তি নহয় এইখন যে কোনোবাই আমাক জোৰ জবৰদস্তি এখন হাগন বাৰ দিব গতিকে আইন মতে যদি আমি ইয়াৰ পৰা ওলাই যাব পাৰোঁ এইটো আছে আমাৰ কথা মাটি ভাই গাড়ি নব কিন্তু ইউপিএল চৰকাৰ অহাৰ পিছত মাটিৰ পৰা প্ৰদান কৰিব।